আমাৰ বাখুদেৱ থানৰ বাটচৰ খুব ধুনীয়া এয়া সব ৱাও যিসকলে শৰাই দিব ইয়াতে মানে প্ৰসাদটো দিব দিব লাগে মানে তাৰপাছতে প্ৰসাদটো দি গুৰু মন্দিৰলৈ এফালে আকৌ ওলাই সেৱা কৰিবলৈ যাব লাগে মানে পৰিৱেশখিনি আপোনালোকক এফালৰ পৰা আৰু ইয়াতে এইটো আজি চব আজি চেলফি ল'বৰ কাৰণে এইটো বনাই দিছে ইয়াতে দৌল উৎসৱ চব মজা লাগিছে ৱাও ধুনীয়া মোকো এটা লৈ দিবা নি বেয়া নাপাব যদি ঘৰ ক'ত আছিলে লখিমপুৰ লখিমপুৰ ন লখিমপুৰ কোন গাঁও লখিমপুৰ অঁ এইবাৰ প্ৰথম আহিছেনে অঁ প্ৰথম আহিছে তোমাৰ নামটো কৈ দিয়া মনোজ শইকীয়া এইফালে গাইজ এতিয়া ভণ্টি দুজনী লগ পাইছোঁ তোমালোক কেতিয়া আহিলা এক ঘণ্টামান হ'ল তোমাৰ নামটো তোমাৰ নামটো ঘৰ ক'ত আছিলে এলাপৰা এইবাৰ প্ৰথম আহিছানে নাই আগতেও আহিছে আগতেও ইয়াতে আহিছে কেনে লাগে ভাল লাগে মোৰ ভিউৱাৰ্ছসকলক কিবা ক'বা নেকি আজি হোলী উপলক্ষে আজি প্ৰথম লগ পাইছোঁ দেই এই ভণ্টিসকলক কিন্তু একেবাৰে যেন ঘৰুৱা ঘৰুৱা লাগিলে চ' লগ পাই বহুত বেছি ভাল লাগিলে কেতিয়া আহিলা তুমি কেতিয়া মোকো অলপ দিয়া মোৰ লগত নাই অৱশ্যে অলপ দি দিম হেপী হলি ক'ৰ পৰা আহিছে আপোনালোকৰ আহিছে ন অঁ কেনেকুৱা লাগিছে পৰিৱেশখিনি ভাল লাগিছে ন অঁ ঠিক আছে দিয়ক লগ পাই ভাল লাগিল আপোনালোকক আৰু হেপী হলি থাকিলে আপোনালোক থেংক ইউ থেংক ইউ ভাওনা আছে বোলে অকণমান দেখাই দিয়ক Oh,
দেখিছে Happy Holi. Oh, yeah, then I got it. Get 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 it. Happy Holi, how are you? Happy Holi, Dada. Happy Holi. I'm an SNS YouTuber. Okay. Happy Holi. Thank you. Pagya. Happy Holi. Kelva, how are you? Kitiya hila. Kitiya hila. Hey, bhai. Hey, bhai. Hey, bhai. Happy Holi. Thank you. Happy Holi. Bhai. Kitiya hila. Kitiya hila. আপনার নামটো কই দিও রিনা সি দিবা নি পোখা পোখা তুমি দিবা এটা পোখা তো পালো দে পোখা কা নো দে তারপর দেখাই আছো আই দো কই কোথ হয় আপনা দুই আই আছে কোথ হয় হ্যাঁ বাবা বাবা আ বড় সাহেব কেতে আইলা কি ভালো না খাবো আই লো ভাই দেটা লক পাইছো কেতে আইলা সুলতান লোকে এই মোহাম্মদ মুস্তফা Happy Holi, thank you, Tumala. How are you? Happy Holi, happy Holi.